Good morning, Jai Hind. Sobromani Vihikol, Assam Policeor SLPRB State Level Police Recruitment Board website to Kaliopora down hoyase hoitu kiba eta bhal khobo ahibo pare ekidino ভিতৰত এটা ভিডিও জৰিতে আপোনালোকক জনাবলৈ বিচাৰিছো যে অসম পুলিচৰ ইন্টাৰভিউ বাবে আপোনালোকে ভালকে সাজু হওক আৰু এটা ইম্পৰ্টেন্ট আপডেট লৈ আহিছো আপোনালোকৰ মাজলৈ সব ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব সকলোবিলাক তথ্য মই আপোনালোকক এই ভিডিওৰ জৰিতে জনাম আৰু যদি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব Sobromani Vihikol, Assam Policeor written exam বাবে এখন ই-বুক বনাইছো যিখন ই-বুকত পাই 1000 প্লাস কোৱেশ্যন আপোনালোকে জিকে এণ্ড ৰিজনিং আসামিজ ল্যাঙ্গুৱেজত আপোনালোকে দেখিবলৈ পাব যোনসকল ক্যান্ডিডেটে এই বুকখন লৈছে তেওঁলোকে কেনেকুৱা পাইছে তলত কমেন্ট কৰি জনাব আৰু যোনসকলে লোৱা নাই তেওঁলোকে যদি ল'ব বিচাৰে তেতিয়াহলে এটা স্ক্ৰিনত নম্বৰ দিয়া আছে WhatsApp নম্বৰ সেই নম্বৰটোত আপোনালোকে 70 रुपीस পেমেন্ট কাটি পিনে আপোনালোকে WhatsApp যোগেদি পঠিয়াই দিব আৰু 1 মিনিটৰ ভিতৰতে আপোনালোকক এই ই-বুকখন অনলাইন যোগেদি দিয়া হ'ব ইয়াতে অসম পুলিচৰ আগত যিমান বিলাক এক্সাম হৈছিল তাৰ যি কোৱেশ্যন আহিছিল সকলো বিলাক কোৱেশ্যন আপোনালোকে এই বুকখনটো আপোনালোকে পাই যাব পাই এ 585 পেজ আছে ইয়াতে আপোনালোকে দেখিছে এইখিনি আপোনালোকৰ অসম পুলিচৰ আগৰ অহা কোৱেশ্যনছ ইয়াতে আপোনালোকে এইবিলাক পাই যাব ইয়াতে দেখিছে আসাম পুলিচ কনষ্টেবল অসম বুৰঞ্জী কোৱেশ্যন ইয়াতে আপোনালোকে পাই যাব আৰু লগতে ইয়াতে আপোনালোকে দেখিছে আসাম পুলিচ কনষ্টেবল ইম্পৰ্টেন্ট কোৱেশ্যন আৰু লগতে ইয়াতে Assam Police SI old question আগতে Assam Policeৰ SI question যি আহিছিল তাতো আপোনালোকে এই কোৱেশ্যন বিলাক পাব আৰু লগতে ইয়াতে আপোনালোকে দেখিছে Assam Police Constable ABUB written exam 20/2022 যিখিনি এক্সাম হৈছিল তাৰ যি কোৱেশ্যন আহিছিল সেই কোৱেশ্যনখিনিও পাব এইখিনি আপোনালোকে চাই লওক ইয়াত ইম্পৰ্টেন্ট কোৱেশ্যন আছে আৰু ইয়াতে আপোনালোকে দেখিছে Assam Police Constable ABUB question 24 এপ্ৰিল 2022 যিখিনি এক্সাম হৈছিল সেই কোৱেশ্যনখিনিও আপোনালোকে পাব ইয়াতে বহু ইম্পৰ্টেন্ট কোৱেশ্যন আপোনালোকে পাব আৰু আসাম হিষ্ট্ৰী কোৱেশ্যন পাই 200 প্লাস কোৱেশ্যন দেখিবলৈ পাব আৰু এসএসসি জিডি কনষ্টেবলৰ এক্সামও পাব আপোনালোকে এই বুকখন লৈ ললে আপোনালোকৰ নিজকনে ভাল হ'ব যদি ল'ব বিচাৰে লৈ লওক 70 रुपीस পেমেন্ট কাটি বিনা WhatsAppত পঠিয়াই দিয়ক আপোনালোকক লকালক এই বুকখন দিয়া হ'ব আপোনালোকক লাইভ কৰি ওয়েবসাইটটো দেখাই দিছো এটো অসম পুলিচৰ অফিচিয়েল ওয়েবসাইট ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেন্ট বোৰ্ড ৰিহাবাৰী গুৱাহাটী ক্লিক অপচনটো ক্লিক কৰি দিছো ক্লিক কৰাৰ পিছত ডাইৰেক্টলি অসম পুলিচৰ SLPRB ওয়েবসাইটটো খুল খাব লাগিছিল কিন্তু এতিয়ালৈকে খুল খোৱা নাই কালি পাই 6 PM ৰাতি পাই 6টা বজাৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ ওয়েবসাইটটো খোলাই নাই যেহেতু মই ৰিলোড কৰি দিছো তেও খোলা না দেখিছে হয়তো কিবা এটা নিশ্চয় ইয়াতে ভাল খব আহিব পাৰে অপেক্ষা কৰক হয়তো কিবা মেইনটেনেন্স চলাই আছে হেকানে হয়তো ওয়েবসাইটটো ডাউন হৈ আছে হয়তো কিবা এটা ভাল খব আহিব পাৰে হয়তো আপোনালোকে মাত্ৰ অপেক্ষা কৰক আৰু যেতিয়া আপডেট আহিব নিশ্চয় আপোনালোকক আগতীয়াকৈ ইনফৰমেশন জনাবলৈ বিচাৰিম আৰু এটা আপডেট আহিছে আপডেটটো মই আপোনালোকক জনাই দিছো চাই লওক আৰু এটা আপডেট আহিছে আসাম CMO ফালৰ পৰা এনাউন্সমেন্ট ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উইল এড্ৰেছ এ প্ৰেছ কনফাৰেন্স ডেট 12 জুন 2024 টাইম 12:30 আজি যেহেতু মিডিয়া আগত হয়তো আমাৰ CM ছাৰে যিখিনি আগন্তুক কামকাজ আছে সেই কামকাজখিনি বিষয়ে হয়তো মিডিয়া আগত ঘোষণা কৰা হ'ব তাতে হয়তো কিছুমান আপডেট পাব অসম চৰকাৰৰ চাকৰি বিষয়ে যদি কিবা ঘোষণা কৰে তাতে হয়তো আপোনালোকে আজি গম পাব টাইম 12:30 ত আপোনালোকে যদি চাব বিচাৰে চাই ল'ব আৰু যদি কিবা আপডেটৰ বিষয়ে যদি জনায় অসম চৰকাৰৰ চাকৰি বিষয়ে নিশ্চয় আপোনালোকে আমাৰ চেনেলত পাই যাব সো এইটা আপডেট আছিল যদি ভিডিওটো ভাল পালে সকলো বন্ধুবান্ধৱীকে যাতে ভিডিওটো শেয়াৰ কৰি দিয়ক যাতে অসম পুলিচৰ SLPRB ওয়েবসাইটটো এতিয়ালৈকে বহুত ডাউন হৈ আছে হয়তো কিবা এটা ভাল খবৰ আহিব পাৰে হেকানে ভিডিওটো আপোনালোকক বনালো যদি ভিডিওটো ভাল পালে সকলোকে শেয়াৰ কৰি যাতে সকলোৱে গম পাওক সজিলা বাই জয় হিন্দ বনে মাতৰম জয় অসম ধন্যবাদ